দাদা দাদা কি হ'ল আজি তোক মই এটা বহুত স্পেচিয়েল ৰিকুৱেষ্ট কৰিবলৈ আহিছোঁ দাদা এতিয়া মই একো শুনা মন নাই দাদা প্লিজ দাদা বহুত ইম্পৰ্টেণ্ট মাথাডাল ভাল লগা নাই দাদা প্লিজ দাদা বহুত ইম্পৰ্টেণ্ট হয় দাদা ঠিক আছে কচোন কি হ'ল মোৰ এটা ফ্ৰেণ্ড দাদা তৰা ইফালে আহা দাদা এই টিউমাৰ আছে দাদা 10 লাখ লাগিব চিকিৎসাৰ কাৰণে আৰু দেউতাকৰ লগতো পইচা নাই 10 লাখ টকা দাদা প্লিজ দাদা মই জানো তই দিব পাৰিবি দাদা প্লিজ দাদা মই ক'ৰ পৰা দিম ইমান টকা দাদা প্লিজ দাদা মই কথা দি থৈছোঁ দাদা প্লিজ দাদা প্লিজ দাদা আৰু বহুত চিৰিয়াছ হয় দাদা প্লিজ তোমাৰ টিউমাৰ কেতিয়া হ'ল কেনে গম পালা তুমি মানে আজি ৰাতিপুৱা গৈছিলোঁ ডক্টৰৰ ওচৰত তেতিয়া ক'লে দাদা প্লিজ দাদা মই এতিয়া কি কৰিম দাদা মই জানো তই সহায় কৰিবি দাদা প্লিজ মই কথা দি থৈছোঁ দাদা নালাগে এতিয়া হ'ব মই পাৰিলোঁ কিন্তু মোৰ নিজৰ অৱস্থা এতিয়া বহুত বেয়া তই বুজ না অকণমান মই চাগে এতিয়া এইবোৰ কৰিব নোৱাৰিম মোৰ সময় লাগি যাব দাদা এইটো বহুত চিৰিয়াছ হয় দাদা প্লিজ দাদা লোন এটা ল'ব পাৰোঁ দাদা প্লিজ দাদা তই এইখিনি নকৰিবিনে মোৰ কাৰণে কৰ দাদা প্লিজ দাদা মই কৰিলোঁ হয় কিন্তু মই এতিয়া সেইটোও নোৱাৰিম মই নিজে এটা প্ৰব্লেমত ফচি আছোঁ দাদা প্লিজ দাদা এই প্ৰব্লেমটো বুজো না মই বুজি পাইছোঁ কিন্তু মোৰ হাতত একো নাই মই কি কৰিম কচোন মই এতিয়া বেয়া লাগি যাওঁ দাদা প্লিজ দাদা আচ্ছা ঠিক আছে বাৰু মই কিবা এটা আচ্ছা ঠিক আছে মই কিবা এটা চিন্তা কৰিম তাৰপিছত তোক ক'ম ঠিক আছে মই ভাবিম তোৰ কাৰণে সোনকালে কৰিবি দাদা প্লিজ দাদা এই বহুত চিৰিয়াছ হয় মই কৰিম তোৰ কাৰণে তই টেনশ্যন নল'বি কিন্তু এই কোন হয় মই চিনি পোৱা নাই এই মোৰ ভাল ফ্ৰেণ্ড হয় কলেজৰ ফ্ৰেণ্ড হয় নমস্কাৰ আচ্ছা হয় নেকি বহা তোমালোকে হ'ব দাদা প্লিজ দাদা হেল্প কৰিব দাদা প্লিজ দাদা তোমাক চিনি নাপাওঁ কিন্তু মোৰ ভণ্টিয়ে কৈছে কাৰণে মই তুমি বহি লোৱাচোন বহি লোৱা চোৱা মই তোমাক চিনি নাপাওঁ কিন্তু তাই কোৱাৰ কাৰণে মই তোমাক নিশ্চয় কিবা এটা হেল্প কৰিম মই নিজৰ ফালৰ পৰা যি পাৰোঁ মই তোমাক নিশ্চয় হেল্প কৰিম তুমি চিন্তা নকৰিবা ঠিক আছে